নমস্কাৰ ক্ৰেক আছাম এক ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনাক পুনৰবাৰ স্বাগতম জনাইছো আজিৰ ভিডিঅ'টোত আমি আগন্তুক এ ডি আৰ ডি পৰীক্ষাৰ বাবে হোৱাই হোৱাকৈ কেইটামান সাধাৰণ জ্ঞানৰ অতি প্ৰয়োজনীয় প্ৰশ্নোত্তৰ লৈ আহিছো গতিকে বেছি পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোৱা অপশ্যন আজিৰ ভিডিঅ'টোৰ প্ৰথম প্ৰশ্নটো দিয়া আছে উইড ডিষ্ট্ৰিক্ট অফ আছাম ইজ কল্ড নৱদ্বীপ অসমৰ নৱদ্বীপ বুলি কোনখন জিলাক কোৱা হয় ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি অসমৰ নৱদ্বীপ বুলি নলবাৰী জিলাখনক কোৱা হয় নেক্সট কুৱেশ্যনটো দিয়া আছে হু ৱাজ দ্য ফাৰ্ষ্ট এডুকেশ্যন মিনিষ্টাৰ অৱ ইণ্ডিয়া টু বি এৱাৰ্ডেড দ্য ভাৰতৰত ভাৰতৰত বঁটা প্ৰাপ্ত ভাৰতৰ প্ৰথম শিক্ষামন্ত্ৰী কোন আছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি ভাৰতৰত্ন বঁটা প্ৰাপ্ত ভাৰতৰ প্ৰথমগৰাকী শিক্ষামন্ত্ৰী আছিল মৌলানা আবুল কালাম আজাদ নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট জ দ্য ন অফ দা অলি নভেল ৰিটেন বাই লক্ষ্মীনাথ বেজবৰুৱা লক্ষ্মীনাথ বেজবৰুৱাই লিখা একমাত্ৰ উপন্যাসখনৰ নাম কি আছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ লক্ষ্মীনাথ বেজবৰুৱাই লিখা একমাত্ৰ উপন্যাসখনৰ নাম আছিল পদুম কুঁৱৰী নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য ছেটেলাইট লাঞ্চ বাই ৰাছিয়া অন অক্টোবৰ ফৰ্থ নাইনটিন ফিফটি চেভেন ঊনৈছশ সাতাৱন্ন চনৰ চাৰি অক্টোবৰত ৰাছিয়াই মহাকাশত স্থাপন কৰা উপগ্ৰহটোৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটীয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি ঊনৈছশ সাতাৱন্ন চনৰ চাৰি অক্টোবৰত ৰাছিয়াই মহাকাশত স্থাপন কৰা উপগ্ৰহটোৰ নাম হ'ল স্পুটনিক ওৱান নেক্সট কুৱেশ্যনটো দিয়া আছে হুই ইজ দ্য ফাৰ্ষ্ট বক্সাৰ ফ্ৰম আছাম টু বি ইনক্লুডেড ইন দ্য নেচনেল বক্সিং টিম ৰাষ্ট্ৰীয় বক্সিং দলত অন্তৰ্ভুক্ত হোৱা অসমৰ প্ৰথমগৰাকী খেলুৱৈ কোন অসমৰ প্ৰথমগৰাকী খেলুৱৈ হল বিতপন শইকীয়া ভিডিঅ'টোত আগলৈ যোৱাৰ আগতে আপোনালোকক জনাব বিচাৰিছো যে স্ক্ৰীণত দিয়া থকা আমাৰ চেনেলৰ ই বুকখনত আঠ হাজাৰতকৈ অধিক প্রশ্নোত্তৰ আছে যিখন ই বুক পঢ়ি আপোনালোকে আগন্তুক এ ডি আৰ ই আৰু আছাম পুলিচৰ পৰীক্ষাত আপোনাৰ মাৰ্ক বৃদ্ধি কৰিব পাৰিব যদিহে আপুনি এই ই বুকখন ডাউনলোড কৰি পঢ়িব বিচাৰে তেন্তে ডেছক্ৰিপশ্যনত দিয়া থকা লিংকটোত ক্লিক কৰি নাইবা আমাৰ হোৱাটছআপ নম্বৰত যোগাযোগ কৰি অতি কম মূল্য পে' কৰি এই ই বুকখন ডাউনলোড কৰিব পাৰে ধন্যবাদ নেক্সট কুৱেশ্যনটো দিয়া আছে ইন হুইটছৰ ৱাছ ৱৰ্ল্ড এনভাইৰণমেণ্ট ডে চেলিব্ৰেটেড ফৰ দ্যা ফাৰ্ষ্ট টাইম কোন চনত প্রথমবাৰৰ বাবে বিশ্ব পৰিৱেশ দিৱস অনুষ্ঠিত হৈছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি ঊনৈছশ বাসত্তৰ চনত প্রথমবাৰৰ বাবে বিশ্ব পৰিৱেশ দিৱস অনুষ্ঠিত হৈছিল হু ট্ৰাঞ্চলেটেড দা শ্ৰীমদ ভাগৱত গীতা ফ্ৰম সংস্কৃত ইন টু আছামিজ শ্ৰীমদ ভাগৱত গীতাখন কোনে সংস্কৃতৰ পৰা অসমীয়ালৈ অনুবাদ কৰিছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি শ্ৰীমদ ভাগৱত গীতাখন অনন্ত কণ্ডলীয়ে সংস্কৃতৰ পৰা অসমীয়ালৈ অনুবাদ কৰিছিল নেক্সট কুৱেশ্যনটো দিয়া আছে ইন হুইটিয়াৰনোৱাৰ বিকেন দা চিফ মিনিষ্টাৰ অফ আছাম ছয়দা আনোৱাৰা টাইমুৰ কিমান চনত অসমৰ মুখ্যমন্ত্ৰী হৈছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি ছয়দা আনোৱাৰ ঊনৈশশ আশী চনত অসমৰ মুখ্যমন্ত্ৰী হৈছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হু ৱাজ দ্য অথৰ অফ কথাগুৰু চৰিত্ৰ কথাগুৰু চৰিতৰ ৰচক কোন আছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি কথাগুৰু চৰিত্ৰ ৰচকগৰাকী আছিল ৰামচৰণ ঠাকুৰ নেক্সট কুৱেশ্যনটো দিয়া আছে নবেল প্ৰাইজেছ আৰ এৱাৰ্ডেড ইন হাউ মেনী কেটেগৰীজ নবেল বঁটা মুঠ কিমানটা বিষয়ত দিয়া হয় ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি নবেল বঁটা মুঠ ছয়টা বিষয়ত প্ৰদান কৰা হয় নেক্সট কুৱেশ্যনটো দিয়া আছে দেল্লী ৱাজ ডিক্লেয়াৰ্ড ইউনিয়ন টেৰিটৰী আণ্ডাৰ হুইচ এমেণ্ডমেণ্ট টু দ্য কনষ্টিটিউচন অব ইণ্ডিয়া ভাৰতৰ সংবিধানৰ কিমান নং সংশোধনী অনুসৰি দিল্লীক কেন্দ্ৰীয় শাসিত অঞ্চল হিচাপে ঘোষণা কৰা হৈছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি ভাৰতীয় সংবিধানৰ ঊনসত্তৰ নং সংশোধনী অনুসৰি দিল্লীক কেন্দ্ৰীয় শাসিত অঞ্চল হিচাপে ঘোষণা কৰা হৈছিল কুৱেশ্যনটো দিয়া আছে হু ইজ দ্য আছামিজ চাইণ্টিষ্ট হু ইনভেণ্টেড দ্য ট্ৰেইন ব্ৰেক ৰেলগাড়ীৰ ব্ৰেক উদ্ভাৱন কৰা অসমীয়া বিজ্ঞানীজন কোন ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ ৰেলগাড়ীৰ ব্ৰেক উদ্ভাৱন কৰা অসমীয়া বিজ্ঞানীজন হ'ল গুৰুপ্ৰসাদ দাস হাউ মেনি নাম্বাৰ ইন এ পিনক'ড অফ ইণ্ডিয়া ভাৰতৰ এটা পিনক'ডত কেইটা সংখ্যা থাকে ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি ভাৰতৰ এটা পিনক'ডত ছয়টা সংখ্যা থাকে নেক্সট কুৱেশ্যনটো দিয়া আছে হুইটছ কিং ইণ্ট্ৰডিউচ দ্য ভাস্কৰ ভাস্কৰাব্দ কোনজন ৰজাই প্ৰচলন কৰিছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'বচি ভাস্কৰব্দ বৰ্মন বংশ ৰজা ভাস্কৰ বৰ্মনে প্ৰচলন কৰিছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হুইটছ কাউণ্ট্ৰি হেজ দ্য লাৰ্জেষ্ট মুছলিম পপুলেশ্যন কোনখন দেশত সৰ্বাধিক মুছলমান জনসংখ্যা আছে ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি ইণ্ডোনেছিয়া দেশখনত সৰ্বাধিক মুছলমান জনসংখ্যা আছে দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য ফাদাৰ জ্যোতিপ্ৰসাদ আগৰৱালা ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ পিতৃগৃহটোৰ নাম কি ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ পিতৃগৃহটোৰ নাম হ'ল জ্যোতি ভাৰতী নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দা মেমাম এলিভেশ্যন অফ দ্য কাৰ্বি প্লেটাউ কাৰ্বি মালভূমিৰ সৰ্বাধিক উচ্চতা কিমান ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দি কাৰ্বি মালভূমিৰ সৰ্বাধিক উচ্চতা হ'ল এক হাজাৰ তিনিশ তেষষ্ঠি মিটাৰ নেক্সট কুৱেশ্যনটো দিয়া আছে হুৱা ফাৰ্ষ্ট ওমেন্স ইউনিভাৰ্চিটি ইন আছাম এষ্টাব্লিছ অসমৰ প্ৰথম মহিলা বিশ্ববিদ্যালয়খন ক'ত স্থাপন কৰা হৈছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চি অসমৰ প্ৰথম মহিলা বিশ্ববিদ্যালয়খন দুহেজাৰ তেৰ চনত যোৰহাটত স্থাপন কৰা হৈছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হু ৱাজ দ্য মোগল কামাণ্ডাৰ এট দ্য বেটেল অৱ চৰাইঘাট শৰাইঘাটৰ যুদ্ধত মোগলৰ সেনাপতি কোন আছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ শৰাইঘাটৰ যুদ্ধত মোগলৰ সেনাপতি আছিল ৰামসিংহ নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য হাইষ্ট চিভিলিয়ান এৱাৰ্ড ইন আছাম অসমৰ সৰ্বোচ্চ অসামৰিক বঁটাটোৰ নাম কি ইয়াত দিয়া থকা অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি অসমৰ সৰ্বোচ্চ অসামৰিক বঁটা হ'ল অসম বৈভৱ বঁটা আছে হু গেভ বিষ্ণুপ্ৰসাদ ৰাভা দ্য টাইটেল কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাক কোনে কলাগুৰু উপাধিত দিছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হব বি বিষ্ণুপ্ৰসাদ ৰাভাক ডৰ সৰ্বপল্লী ৰাধাকৃষ্ণনে কলাগুৰু উপাধিত দিছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হু ৰ'ড দ্য ফাৰ্ষ্ট বুক অফ চনেট ইন আছামিজ অসমীয়া ভাষাৰ প্ৰথম শ্ৰণিত পুথিখন কোনে ৰচনা কৰিছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব এ অসমীয়া ভাষাৰ প্ৰথম শ্ৰণিত পুথিখন হিতেশ্বৰ বৰবৰুৱাই ৰচনা কৰিছিল নেক্সট কুৱেশ্যনটো দিয়া আছে ইন হুইচএ বেংগালী লেংগুৱেজ ইনট্ৰডিউচ ইন আছাম অসমত কোন চনৰ পৰা বাংলা ভাষাৰ প্ৰচলন আৰম্ভ হৈছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি অসমত ওঠৰ ছয়ত্ৰিশ চনৰ পৰা বাংলা ভাষাৰ প্ৰচলন আৰম্ভ হৈছিল নেক্সট কুৱেশ্যনটো দিয়া আছে হু ৱাজ দ্য ফাৰ্ষ্ট প্ৰেছিডেণ্ট অৱ দ্য আছাম ফুটবল এছিয়েচন অসম ফুটবল সন্থাৰ প্ৰথমগৰাকী সভাপতি কোন আছিল ইয়াত দিয়া থকা অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বি অসম ফুটবল সন্থাৰ প্ৰথমগৰাকী সভাপতি আছিল ফখৰুদ্দিন আলী আহমেদ আজিৰ ভিডিঅ'টোত এইখিনিয়ে প্ৰশ্ন আছিল যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে ভিডিঅ'টোত এটা লাইক কমেণ্ট আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব ধন্যবাদ